নমস্কার মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ বৰপেটা ডিষ্ট্ৰিক্টৰ হৈ যোৱা ক্লাছ নাইনৰ হাফ ইয়েৰলি এক্সামিনেশ্যন 2024ৰ জেনেৰেল মেথছৰ কুৱেশ্যন পেপাৰখন ইয়াত যি 45টা MCQs আছে তাৰে আনচাৰবোৰো ছল্ভ কৰি থোৱা আছে গতিকে তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা আৰু যদি চেনেলটোলৈ পোনপ্ৰথমবাৰ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনেধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সময়মতে পোৱা তো চাই যোৱা কুৱেশ্যন পেপাৰখন